নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আপোনালোক আটাইকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ ছাগলীৰ মাংসৰ এটি খুব ধুনীয়া ৰেচিপি। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'বলৈ একেবাৰে নাপাহৰিব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। ছাগলীৰ মাংসখিনি ভালকৈ ধুই পখালি ল'ব। ইয়াতে 800 গ্ৰাম ছাগলীৰ মাংস লোৱা হৈছে। এতিয়া তাত মিহি মিহিকৈ কটা পিঁয়াজ, আদা নহৰুৰ পেষ্ট 2 চামুচ, জিৰা গুড়ি 1 চামুচ, ধনিয়া গুড়ি 1 চামুচ সৰু চামুচেৰে ল'ব আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ দি দিব লাগিব। কেৰাহী এটা গৰম কৰি তাত সৰিয়হৰ তেল দিব আৰু তেলখিনি ভালকৈ গৰম হ'বলৈ দিব। এতিয়া তাত ইলাচি, লং আৰু ডালচেনি কেইটা দি দিব আৰু গোটা জিৰা আধা চামুচ দি গৰম কৰি ল'ব আৰু এই গৰম কৰি লোৱা গোটা জিৰা, ইলাচি, লং, ডালচেনি তেলৰ সৈতে মাংসখিনি দি দিব আৰু ভালকৈ সানি ল'ব লাগিব। আৰু সানি লোৱাৰ পিছত অতি কমেও আপোনালোকৰ হাতত যদি সময় থাকে তেতিয়াহ'লে 1 ঘণ্টা সময়, আৰু যদি সময় নাথাকে লগে লগে বনালেও একো অসুবিধা নাই, বনাব পাৰিব। সোৱাদমতে নিমখ দিব, হালধি গুড়ি দি দিব। তাৰপিছত ভালকৈ মিহলাই ল'ব লাগিব। যদি আপোনালোকৰ মোৰ এই ৰেচিপিটো ভাল লাগে তেতিয়াহ'লে আপোনালোকৰ বন্ধু বান্ধৱীৰ সৈতে ৰেচিপিটো শ্বেয়াৰ কৰি দিব। পুনৰ কেৰাহীটোত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'বলৈ দিব। ভালকৈ যেতিয়া গৰম হ'ব তেতিয়া মিহিকৈ কাটি লোৱা পিঁয়াজ দি দিব লাগিব আৰু আদা নহৰুৰ পেষ্ট 1 চামুচ দি দিব। তাৰপিছত 1 মিনিটমান সময় ভাজি ল'ব। 1 মিনিট ভজাৰ পিছত সানি লোৱা মাংসখিনি দি দিব লাগিব। মাংসখিনি দিয়াৰ পিছত লৰাই 10 মিনিট সময় ভাজিব লাগিব। গেছৰ জুই হাই ফ্লেমত ৰাখি মাংসখিনি 10 মিনিট সময় ভাজি ল'ব। ভাজোতে মাংসখিনিৰ পৰা যেতিয়া ৰংটো সলনি হ'বলৈ ধৰিব, এইখিনি সময়তে কাটি লোৱা আলুখিনি দি দিব লাগিব। আলুখিনি দিয়াৰ পিছতো লৰাই 5 মিনিট সময় ভাজিব লাগিব। The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. এতিয়া জোখমতে গৰম পানী দি দিব। We'll go through the wastelands, through the highways, till my shadow turns to sun rays, and on we'll go through the wastelands, through the highways, and on we'll go. আৰু ভালকৈ উতলিবলৈ দিব লাগিব। ভালকৈ উতলি জলখন যেতিয়া ঘন হৈ আহিব তেতিয়া তাত মিট মছলা দি দিব লাগিব আৰু গৰম মছলা 1 চামুচকৈ দি দিব। তাৰপিছত পুনৰ ভালকৈ আটাইখিনি মিহলাই ল'ব।
উতলি জোলখন যেতিয়া ঘন হৈ মাংস সিজি আহিব তেতিয়া গেছৰ জুই নুমুৱাই থ'ব। এয়া ছাগলীৰ মাংসৰ ৰেচিপি ৰেডি হৈ গ'ল। মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল ভিউৱাৰ্ছে প্ৰথমবাৰৰ বাবে মোৰ চেনেলত ভিজিট কৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'বলৈ একেবাৰে নাপাহৰিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ।